Last for me, Nikki. No clue.
পোন্ধৰ ঘৰত কেইটা ছাগলৰ চানা বাকী থাকিব ভালদরে শুনব আর হয় না নয় কথাটো যদি হয় হাত চপরি দিব আর যদি নহয় নহয় বলে কব দে কবি দে ফার্স্টতে কোশ্চন কি আছিল জি কেতিয়াও নমরে তাক কি বলি কয় সানি নল কি আয়ে ও তাক মই এখন ফিল্ম তো মরাই দেখা নাই হই নাকি হয় যদি হাত চপরি লাগে এটা মরো কিন্তু সানি নল আজি করে এখন ফিল্ম তো মরাই দেখা নাই বৰটাৰ নাকি এখন ফিল্ম আছিল বাইশটা নে তেইশটা বুলি কৈছিল মৰাই নাই নাই আচ্ছা এইবাৰ কবিচোন ভালকৈ কবি কিন্তু ভাবি চিন্তি পুৰা মাথা চাথা চাফা কৰিলো হাতেদি চাফা কৰ এইবাৰ কবি যি কেতিয়াও শেষ নহয় তারপিছত কি আছিল মই পাৰিলো না মিছা কথা কৈ ভাল পোৱা মানুহ মিছা কথা কয় নেকি সেইকাৰণে মন্ত্ৰী হ'ব পাৰো দিয়ক ময়ো নাজানো আৰু এটা লাষ্ট সুধিম দেই এইটো যদি ক'ব পাৰা আৰু এটা সুধিম হ'ব সুধো পাৰিবিতো পাৰিম তালুত চুলি নোহোৱা মানুহক কি বুলি কয় তালুকদাৰ কিয়া সেইকাৰণে তালুকদাৰ হয়নে নহয় সোধচোন ৰাইজক হয় যদি হয় দে এইটোতো পাচ্ছা আৰু সুধো কেইটামান ঘড়ীটো আনছে না নাই আচ্ছা কচোন ঘড়ি পিন্ধা মানুহক কি বুলি কয় ঘড়ি পিন্ধা মানুহ ঘড়িয়াল আৰু ঘড়ি নিপিন্ধা মানুহ ঘড়ি পিন্ধা মানুহ ঘড়িয়াল আৰু ঘড়ি নিপিন্ধা মানুহ অঘড়ি আচ্ছা এইবাৰ কবিচোন সূৰ্যৰ চাৰিওফালে কি ঘূৰে তোমাৰ এই চুলি নহয় গেছি তাতে তোমাৰ কি হৈছে।